সাবস্ক্রাইব করক টিকমাইন্ড চ্যানেলক আর বেল বটন দবাওক যারা ভিডিও নোটিফিকেশন সকলত কই আগত পায়। নমস্কার বন্ধু বান্ধব, আমি আপনার সকলকে স্বাগত জানাইছো টিকমাইন্ড চ্যানেলত। বন্ধু বান্ধব সকল, আমি আজি এজন মহান ব্যক্তির কথা আলোচনা করিম। বন্ধু বান্ধব সকল, যোৱা কালি এজন মহান ব্যক্তি আমার মাজৰ পৰা নাইকিয়া হল। হয়তো আপনাদের ইতিমধ্যে গম পাই গৈছে যে মুনীন বৰাদেৱ আৰু আমাৰ মাজত নাই। তেওঁ এজন বিশিষ্ট পৰিচালক তথা রচনা কৰিছিল বিভিন্ন ধৰণৰ ফিল্মৰ লগতে বিভিন্ন ধৰণৰ আপোনাৰ নাটকসমূহ তেওঁ রচনা কৰিছিল। ভাইমমান জগতৰ বাবে তেওঁ বিশেষ এটা অৱদান আছে। গতিকে বন্ধুবান্ধৱীসকল, আজি আমি তেওঁৰ বিষয়ে কিছু এটা থূলমূল আভাস আপোনালোকৰ মাজত দাঙি ধৰিম। আমাৰ সম্পূৰ্ণ টিকমাইন পৰিয়ালৰ হৈ তেওঁ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। গতিকে তেওঁৰ এই শুভক্ষণত আমি কিছু এটা তেওঁৰ বিষয়ে আলোচনা কৰিম। বন্ধুবান্ধৱ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। বন্ধুবান্ধৱীসকল, তেওঁৰ জন্ম হয় 1947 চনত। বন্ধুবান্ধৱীসকল, তেওঁ প্ৰায় 90খনৰ অধিক ৰচনা কৰিছে ফিল্মৰ লগতে ভাইমমান জগতৰ বিভিন্ন ধৰণৰ ৰচনা। তেনেক্ষেত্ৰত তেওঁ প্ৰায় 13খনৰ ফিল্ম তেওঁ পৰিচালনা কৰিছে। প্ৰথম যিখন তেওঁৰ ফিল্ম আছিলে সেইখন তেওঁ নিপন গোস্বামীৰ সৈতে সহপৰিচালনা কৰিছিলে। গতিকে বন্ধুবান্ধৱীসকল, তেনে এজন ব্যক্তিয়ে আমাৰ অসমীয়া জগতখনৰ চলচ্চিত্ৰ জগতখনৰ বাবে এটা ডাঙৰ অৱদান আগবঢ়াই থৈ গৈছে। তেওঁ বৰ্তমান আমাৰ যিমানবোৰ নেকি কলা কৌশলী আছে আমাৰ অসমীয়া জগতৰ সকলোৰে লগত মুনীন বৰুৱাদেৱৰ কিছু এটা হাত আছে। তেওঁলোকে মুনীন বৰুৱাদেৱে তেওঁলোকক তেওঁলোকৰ সফলতাৰ পথ দেখুৱাইছিলে। গতিকে যতীন বৰাকে ধৰি জুবিন গাৰ্গৰলৈকে সকলোবোৰে তেওঁলোকৰ ওচৰত ঋণী, তেওঁলোকৰ ওচৰত চিৰকৃতজ্ঞ। গতিকে বন্ধুবান্ধৱীসকল, এনে এজন মহান ব্যক্তি যেতিয়া আমাৰ মাজৰ পৰা নাইকিয়া হয়, গতিকে তেওঁৰ খালী ঠাই পূৰাব পৰাটো আমাৰ বাবে অসম্ভৱ। গতিকে তেওঁৰ বিষয়ে কৈনো কি শেষ কৰিম। তেওঁ এজন মহান ব্যক্তি, তেওঁৰ কথা যদি আমি কৈ থাকোঁ তেওঁ শেষ নহ'ব। তেওঁ বাৰুদ, হিয়া দিয়া নিয়া আদিৰ দৰে বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ ফিল্ম ৰচনা কৰি থৈ গৈছে। দিনবন্ধু ফিল্মখনৰ বাবে তেওঁ বেষ্ট ফিল্ম এৱাৰ্ডটো লাভ কৰিবলৈ সক্ষম হৈছিলে। গতিকে এনে এজন ব্যক্তি আমাৰ মাজৰ পৰা যেতিয়া নাইকিয়া হয়, তেতিয়া আমাৰ অসমৰ চলচ্চিত্ৰ জগতখনৰ প্ৰীতিস্বৰূপ যিহেতু, গতিকে আমাৰ অসমীয়া চলচ্চিত্ৰ জগতখন আধৰুৱা তেওঁৰ অবিহনে। গতিকে জ্যোতিপ্ৰসাদ আগৰৱালা আৰু ভূপেন হাজৰিকাদেৱৰ পাছতে আমি ল'ব লাগিব মুনীন বৰুৱাদেৱৰ। তেওঁ যথেষ্ট অৰিহণা আগবঢ়াই থৈ গৈছে আমাৰ অসমীয়া জগতখনৰ বাবে। গতিকে আমি সমূহ টিকমাইণ্ড পৰিয়ালৰ হৈ আজি তেওঁৰ এই মৃত্যুৰ ক্ষণত আমি তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ, যাতে তেওঁৰ আত্মাই সদগতি লাভ কৰে তাৰে কামনাৰে। আজিলৈ ইমানে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি নাপাহৰিব, আৰু যিসকল লোকে মোৰ পৰিয়ালৈ নতুন কৈ আহিছে প্লিজ তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।